Hello dear students. So in the last class আমি কি কৰিছিলো electronic configurations of d block খিনি আমি চাই আছিলো তাতে chromium আৰু copper ইহঁতৰ exceptional configurations থাকে আৰু হেতু বহুত বেছি ইম্পৰ্টেন্ট হয় তোমালোকে পঢ়িবা ভালকে so next আমি যাম এতিয়া periodic properties বা আমি ক'ব পাৰো periodic trends মানে property বোৰ কি হ'ব পাৰে atomic size or you can say ionic size আৰু কি হ'ব পাৰে ionization enthalpy then metallic property then ইহঁতৰ কি থাকিব পাৰে softness then ইহঁতৰ alloy formation etc বহুত property আমি পঢ়িব লাগিব এতিয়া so first the most important property এই important property টো হৈছে atomic size so actually size টো কিহৰ ওপৰত ডিপেন্ড কৰে size depends on the nuclear charge inside চাৰিফালে ইলেক্ট্ৰনছ ঘূৰি থাকে ৰাইট যদি নিউক্লিয়াৰ চাৰ্জটো বাঢ়ি গৈ থাকে তেতিয়া ভ্যালেন্স শেলৰ ওপৰত কি বাঢ়ি যাব অ্যাট্ৰাকশনটো বাঢ়ি যাব সো এই অ্যাট্ৰাকশনটো বাঢ়ি গ'লে কি হৈ যাব শ্ৰিংক হৈ যাব মানে কমি যাব সাইজটো অ্যাট্ৰাকশন যিমানেই বেছি বাঢ়িব সিমানেই বেছি সাইজটো কমি যাব এটো হৈছে এটমিক সাইজৰ আমি এটা জেনাৰেল কনসেপ্ট বা জেনাৰেল ধাৰণা এটা ল'ব পাৰোঁ ওকে সো নেক্সট আমি চাব লাগিব পিৰিয়ড ওয়াইজ তাৰ প্ৰপাৰ্টিটো এটমিক সাইজটো ইনক্ৰিজ হ'ব নে ডিক্ৰিজ হ'ব আৰু গ্ৰুপ ওয়াইজ যেটো প্ৰপাৰ্টি হয় এটমিক সাইজ সেটো ইনক্ৰিজ হ'ব নে ডিক্ৰিজ হ'ব ফাৰ্স্ট অফ অল আমি চাওঁ নৰ্মালি পিৰিয়ড ওয়াইজ কি হ'ব লাগে লেফট টু ৰাইট বাফালৰ পৰা সোঁফালে কি হ'ব লাগে সাইজটো একচুয়ালি ডিক্ৰিজ হ'ব লাগে কিয় ডিক্ৰিজ হ'ব লাগে বিকজ লেফট টু ৰাইট এলিমেণ্টবোৰৰ কি বাঢ়ি যাব নিউক্লিয়াৰ চাৰ্জটো বাঢ়ি যাব এটমিক নাম্বাৰ বাঢ়ি যাব এটমিক নাম্বাৰ বাঢ়ি যাব মানে কি ভিতৰত নিউক্লিয়াছৰ যিটো নিউট্ৰন প্ৰটন এইবোৰ চাৰ্জ বাঢ়ি গৈ আছে এইবোৰ বাঢ়ি গৈ আছে নাম্বাৰটো সো নিউক্লিয়াৰ চাৰ্জটো ইনক্ৰিজ হৈ গৈ আছে এতিয়া মই কৈছিলোঁ ন নিউক্লিয়াৰ চাৰ্জটো যিমানেই বাঢ়ি যাব সিমানেই যিটো তাৰ এট্ৰেকশ্যন হৈছে ভ্যালেন্স শেলৰ ওপৰত সেইটো বাঢ়ি গৈ থাকিব সো যিমানেই বাঢ়ি গৈ থাকিব সিমানেই কি হ'ব কি ওচৰলৈ আহি গৈ থাকিব সো সেইকাৰণে কি হ'ব সাইজটো কমি যাব ওকে তো এট্ৰেকশ্যন যিমান বাঢ়িব নিউক্লিয়াৰ চাৰ্জ যিমান বাঢ়িব তাৰ এট্ৰেকশ্যন বাঢ়িলে সাইজটো কি হৈ যাব লাগে ডিক্ৰিজ হ'ব লাগে ওকে ডিক্ৰিজ হ'ব লাগে চাৰ্জটো সো আমি কি চাওঁ যে আমি তাৰমানে কি এছ ব্লক এইফালে থাকে ন মাজত কি থাকে ডি ব্লক থাকে আৰু এইটো চাইডে কি থাকে পি ব্লক থাকে সো এনেকৈ যদি চাবলৈ যাওঁ আমি জানিম যে ডি ব্লক আৰ স্মলাৰ দেন এছ ব্লক এলিমেণ্টছ আৰু পি ব্লক আৰ ইভেন মোৰ স্মলাৰ দেন ডি ব্লক এলিমেণ্টছ সো স্মলেষ্ট পি ব্লক মানে ডি ব্লকৰ যিটো চাইজ হয় জেনেৰেলি চাবলৈ গ'লে এছ আৰু পিৰ মাজত হ'ব এছটো ডাঙৰ হ'ব তাৰপিছত ডি তাৰপিছত পি ওকে এইটো মই এছ ব্লকৰ ভিতৰত কিন্তু কি হয় কিছুমান তাহাঁতৰ মাজত কি আছে এছ ব্লকৰ ভিতৰতে কিছুমান ইৰেগুলাৰিটিজ আছে ইৰেগুলাৰিটি মানে কি ইৰেগুলাৰিটি মানে হৈছে কি সিহঁতৰ যিটো সাইজটো ডিক্ৰিজ হ'ব লাগে ন নৰ্মেলি লেফট টু ৰাইট সো আমি ফাৰ্ষ্ট সিৰিজটো যদি চাওঁ ফাৰ্ষ্ট সিৰিজটো কি আছে স্কেন্ডিয়াম টাইটেনিয়াম ভেনেডিয়াম ক্ৰোমিয়াম মেংগানিজ আইৰণ কোবাল্ট নিকেল কপাৰ আৰু জিংক আছে ৰাইট ফাৰ্ষ্ট সিৰিজ সো লেফট টু ৰাইট কি হ'ব লাগে সাইজটো ডিক্ৰিজ হ'ব লাগে কিন্তু একচুৱেলি ইয়াত কিছুমান স্লাইট ইৰেগুলাৰিটিজ আছে নৰ্মেলি আমি ডিক্ৰিজ হোৱা বুলিয়ে ধৰোঁ কিন্তু ইয়াত এটা কথা আছে যে স্কেন্ডিয়ামৰ পৰা যিটো ফাৰ্ষ্ট 3D সিৰিজ ন স্কেন্ডিয়ামৰ পৰা আপ টু মেংগানিজ সাইজটো অফক'ৰ্ছ ডিক্ৰিজ হয় বিকজ ডিক্ৰিজ হয় মানে কি নিউক্লিয়াৰ চাৰ্জটো ইনক্ৰিজ হয় ডেটছ ডিক্ৰিজ হয় এতিয়া তাৰ পৰা নিকেললৈ এইখিনি সাইজটো অলম'ষ্ট আমি ছেইম থাকে বুলি ক'ব পাৰোঁ অলম'ষ্ট ছেইম থাকে কিন্তু কপাৰ আৰু জিংকত কি হৈ যায় সাইজটো স্লাইটলি ইনক্ৰিজ হৈ যায় তাৰমানে ফাৰ্ষ্ট স্কেন্ডিয়াম টু মেংগানিজ সাইজ ডিক্ৰিজেছ এজ ইউজুৱেল আইৰণ বা মেংগানিজৰ পৰা নিকেললৈ কি হ'ব অলম'ষ্ট ছেইম ৰিমেইনছ তাৰপিছত কপাৰ টু জিংক কি হৈ যাব সাইজটো অকণমান স্লাইটলি ইনক্ৰিজ হৈ যায় সো ইয়াৰ ৰিজনটো কি যদি মই গ্ৰাফডাল আঁকিবলৈ লওঁ তেতিয়াহ'লে সাইজৰ যদি গ্ৰাফডাল মই চাওঁগৈ ফাৰ্ষ্টতে সাইজটো এনেকৈ ডিক্ৰিজ হ'ব অলম'ষ্ট ৰিমেইন ছেইম স্লাইটলি ইনক্ৰিজ হৈ যাব তাৰমানে স্কেন্ডিয়াম টু ছাপ'জ মেংগানিজ নিকেল এইদৰে কপাৰটো অলপ বাঢ়ি যাব আৰু তাৰপিছত জিংক আহি যাব সো এইটো কিয় হয় স্কেন্ডিয়াম টু মেংগানিজ সাইজ ৰিমেইনছ অলম'ষ্ট সাইজ ডিক্ৰিজেছ বিকজ জেনেৰেল ট্ৰেণ্ড দেট ইজ নিউক্লিয়াৰ চাৰ্জ ইনক্ৰিজ হয় ন চাৰ্জটো ইনক্ৰিজ হয় কাৰণে এট্ৰেকশ্যন বাঢ়ি যায় গতিকে সাইজটো ডিক্ৰিজ হয় ৰাইট এতিয়া মেংগানিজ টু আইৰণ মানে মেংগানিজ টু ছাপ'জ নিকেল আপ টু নিকেল সাইজ অলম'ষ্ট ৰিমেইন ছেইম বিকজ কিয় হয় মেংগানিজ টু নিকেল আমি জানো যে নিউক্লিয়াৰ চাৰ্জটো তাত ইনক্ৰিজ হৈ গৈ থাকে কিন্তু লগতে কি হ'ব ইলেক্ট্ৰনছ নাম্বাৰছো তাত বাঢ়ি গৈ থাকিব নাই সো বাঢ়ি গৈ থাকিব ইলেক্ট্ৰন নাম্বাৰছ আউটাৰ শেলত সো যেতিয়া ইলেক্ট্ৰন নাম্বাৰছ বাঢ়ি গৈ থাকিব তেতিয়া কি হয় ইনক্ৰিজ ইন নিউক্লিয়াৰ চাৰ্জ ইজ অলম'ষ্ট বেলেঞ্চ বাই দ্য ইনক্ৰিজ ইন মাইনাছ যিটো নিগেটিভ চাৰ্জ হয় ইলেক্ট্ৰনৰ সেইটো অলম'ষ্ট চিমিলাৰ টাইপ হৈ যায় তাৰমানে কি কৰে এই দুটাই প্লাছটোৱে মাইনাছটোক অলম'ষ্ট বেলেঞ্চ কৰি থাকে কাউণ্টাৰ বেলেঞ্চ ইচ আদাৰ সো সেই বেলেঞ্চ কৰি থকাৰ কাৰণে কি হ'ব সাইজটো অলম'ষ্ট ৰিমেইনছ ছেইম ওকে তো এইটো মনত ৰাখিবা যিমানেই নিউক্লিয়াৰ চাৰ্জটো বাঢ়ি গৈ থাকে বাট বাহিৰৰ চেলত কি হ'ব ইলেক্ট্ৰন নাম্বাৰছো বাঢ়ি গৈ থাকে গতিকে নিগেটিভ চাৰ্জো বাঢ়ি গৈ থাকে প্লাছো বাঢ়ি যায় মাইনাছো বাঢ়ি যায় গতিকে দুইটাৰ মাজত কি হয় এটা মানে টনাটনি টাইপৰ হয় গতিকে সাইজটো ইনক্ৰিজ হ'বলৈ নিদিয়ে তাৰপিছত আহি যাব কি লাষ্টত why the size of copper and zinc why their size is slightly increases it's because in copper and zinc the number of electrons are very high
number of the electrons are very high. So what happens, since electrons are same in charge, every electron is negatively charged, so their population, electrons population increases as the number of electron increases as the number in case of copper and zinc. So what happens, there will be repulsion between the electronic charges, that is the inter-electronic repulsion. So there will be inter-electronic electron repulsion. Because of repulsion, the shells will be repelled, and what will happen, the size will become bigger. So because of the dense number of electrons, there will be electron repulsion in case of copper and zinc, so the size slightly increases. So what we got from it, that first size decreases because of increase in nuclear charge. This is very usual. Then the size remains almost same. This is because of almost same, because the increase in number of electrons balances the increase in number of increase in nuclear charge, and slightly size increases at last, because what happens, the electron repulsion to increases. So this is about the atomic size trend property. Atomic size or ionic size is also same, they will also follow the same trend. So atomic or ionic size or আমি যেটো property পঢ়িলো কি হ'ব, সাইজ ইনক্ৰিজ হ'ব ফ্ৰম লেফ্ট টু ৰাইট, ডিক্ৰিজ হ'ব, আৰু টপ টু বটম কি হ'ব, টপ টু বটমটো আমি নেক্সট ক্লাছত পঢ়িম আৰু অলপ ভালকৈ বুজাব লাগিব টপ টু বটম। চ' আজিলৈ ইমানেই, থেংক ইউ।